নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত জনাইছো এটা বিগ ব্ৰেকিং নিউজ। আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হত্যাৰ ভাবুকি। হিমন্ত বিশ্ব শৰ্মাক হত্যাৰ ভাবুকি দিয়া আব্দুল মুতালিবক গ্ৰেপ্তাৰ কৰিছে মৰিগাঁও আৰক্ষীয়ে। খানাপাৰাত আজি স্বাধীনতা দিৱসত ভাষণ দি থকাৰ সময়ত মুখ্যমন্ত্ৰীৰ ফেচবুক লাইভত কমেণ্টত হত্যাৰ ভাবুকি দিছিল আব্দুল মুতালিবে। 1 কোটি টকা দিলেই মুখ্যমন্ত্ৰীক হত্যা কৰাৰ ভাবুকি দিয়াৰ লগতে ফোন নম্বৰো উল্লেখ কৰিছিল আব্দুল মুতালিবে। আব্দুল মুতালিবক গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে তেওঁ কৈছে যে মোৰ ইমেইল কোনোবাই হেক কৰিছে, হেক কৰি ফেচবুক একাউণ্ট খুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এই ভাবুকি দিছে। চৰকাৰী কৰ্মচাৰী বহু বিবাহত লিপ্ত হলে 20% দৰমহা কৰ্তন কৰা হ'ব। আজি 15 আগষ্টৰ দিনাই এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সেই টকা প্ৰথম পত্নীক প্ৰদান কৰা হ'ব। ব্যক্তিগত প্ৰতিষ্ঠানৰ কৰ্মচাৰীৰ ক্ষেত্ৰতো এই নীতি কাৰ্যকৰী কৰিবৰ বাবে আইন অনা হ'ব বুলিও ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই। 1 নৱেম্বৰৰ পৰা 30 দিন বাল্য বিবাহৰ বিৰুদ্ধে আপোচবিহীন সংগ্ৰামত লিপ্ত হ'বলৈ অসম আৰক্ষীক নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। খানাপাৰাত স্বাধীনতা দিৱসৰ জাতীয় পতাকা উত্তোলন কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই নিৰ্দেশনা দিছে। আগন্তুক 1 নৱেম্বৰৰ পৰা 30 দিন বাল্য বিবাহৰ বিৰুদ্ধে আপোচবিহীনভাৱে আৰক্ষীয়ে অভিযান চলাব ৰাজ্যত। শিৱসাগৰ, চৰাইদেউ আৰু যোৰহাটৰ বানাক্ৰান্ত পৰিয়ালক এবছৰৰ বাবে ৰেহাই দিয়া হ'ব মাটিৰ খাজনা। খানাপাৰাত আজি এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমত নতুনকৈ 8খন সমজিলা গঠন কৰা হ'ব। কমলপুৰ, বৰহমপুৰ, ৰঙানদী, চিচি বৰগাঁও, চাবুৱা, লাহোৱাল, খুমটাই, কাটিগড়া আৰু বৰখলা। এই নতুনকৈ 8খন সমজিলা গঠনৰ সিদ্ধান্ত অসম চৰকাৰৰ। মহাত্মা গান্ধীক হত্যা কৰা নাথুৰাম গডছেক শুভেচ্ছা জনাইছে বিতৰ্কিত লেখিকা শিখা শৰ্মাই। জনপ্ৰিয়তা লাগে শিখা শৰ্মাৰ। এইবাৰ এটাৰ পাছত আন এটাকৈ বিতৰ্কিত মন্তব্য কৰি আহিছে শিখা শৰ্মাই। আজি 15 আগষ্ট ভাৰতৰ স্বাধীনতা দিৱস। ইংৰাজৰ শাসনৰ অন্ত পৰিছিল 1947 চনৰ 15 আগষ্টত। হাজাৰ হাজাৰ মানুহ শ্বহীদ হৈছিল দেশৰ বাবে। মহাত্মা গান্ধীক গুলীয়াই হত্যা কৰিছিল নাথুৰাম গডছে। সেই নাথুৰাম গডছকে শুভেচ্ছা জনাইছে শিখা শৰ্মাই। কিছু সময় পূৰ্বে বিতৰ্কিত লেখিকা শিখা শৰ্মাই কৈছে অখণ্ড ভাৰতৰ হকে নিজক ফাঁচি কোঠাত তোলা মহাপুৰুষ নাথুৰাম গডছেলৈ সহস্ৰ প্ৰণিপাত। হে শ্বহীদ, তোমাক বাৰেক কৰোঁ সুপ্ৰণাম। শ্বহীদ আখ্যা দিছে নাথুৰাম গডছক। মহাপুৰুষ আখ্যা দিছে নাথুৰাম গডছক, যি নাথুৰাম গডছে জাতিৰ পিতা মহাত্মা গান্ধীক গুলীয়াই হত্যা কৰিছে। মুখ্যমন্ত্ৰী হিচাপে প্ৰথমটো স্বাধীনতা দিৱসৰ ভাষণত জেন-জিলৈ বাৰ্তা থালাপতি বিজয়ৰ। দুৰ্নীতি নিৰ্মূল আৰু একাধিক কল্যাণমূলক আঁচনিৰ প্ৰতিশ্ৰুতিও থালাপতি বিজয়ৰ। প্ৰথমবাৰৰ বাবে তামিলনাডুৰ মুখ্যমন্ত্ৰী হিচাপে স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি নতুন প্ৰজন্ম অৰ্থাৎ জেন-জিলৈ এক বিশেষ বাৰ্তা প্ৰেৰণ কৰিছে চি জোচেফ বিজয়। বিশ্বৰ প্ৰান্তে প্ৰান্তে থকা ভাৰতীয় লোকক জেন-জি বন্ধুসকললৈ শুভেচ্ছা জনাইছো বুলি মন্তব্য কৰিছে বিজয়ে। একেৰাহে দ্বিতীয় বছৰ লালকিল্লাত স্বাধীনতা দিৱস উদযাপনত অনুপস্থিত মল্লিকাৰ্জুন খাৰ্গে, ৰাহুল গান্ধী। অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী, সাংসদ, বিভিন্ন ক্ষেত্ৰত বিশিষ্ট ব্যক্তি আৰু আমন্ত্ৰিত অতিথিসকল উপস্থিত থাকে। অৱশ্যে এই অনুষ্ঠানত উপস্থিত নাথাকিল কংগ্ৰেছৰ শীৰ্ষ 2 নেতা। বিগত বছৰৰ আসনৰ বিতৰ্কৰ পিছত এইবাৰো ৰাহুল গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গেৰ অনুপস্থিতি ৰাজনৈতিকভাৱে তাৎপৰ্যপূৰ্ণ বুলি বিবেচিত হৈছে। স্বাধীনতা দিৱসৰ অনুষ্ঠানক কেন্দ্ৰ কৰি চৰকাৰ আৰু বিৰোধীৰ ৰাজনৈতিক দূৰত্ব কিমান বাঢ়িছে সেই প্ৰশ্নটো এই ঘটনাই পুনৰ চৰ্চালৈ আনিছে। ৰেলীৰ নামত লাখ লাখ টকাৰ শ্ৰাদ্ধ, কিন্তু গাঁৱৰ স্কুলৰ অৱস্থা অথৈবচ। ব্যৱস্থা সলনিৰ সংকল্পৰে অভিজিত দীপকেৰ নতুন যুঁজ। দেশৰ চৰকাৰী বিদ্যালয়সমূহৰ আন্তঃগাঁথনি আৰু মানদণ্ড উন্নত কৰাত সকলো ৰাজনৈতিক দলেই
চৰমভাৱে ব্যৰ্থ হোৱাৰ গুৰুতৰ অভিযোগ তুলি এক দেশজোৰা অভিযান আৰম্ভ কৰিছে কক্ৰোচ জনতা পাৰ্টিৰ আহ্বায়ক অভিজিৎ দীপকে। অভিজিৎ দীপকে কৈছে, মানুহে এতিয়া বুজি উঠিছে যে শিক্ষাৰ বিষয়ে কথা পতাটোৱেই সময়ৰ আটাইতকৈ ডাঙৰ প্ৰয়োজন। যিকোনো ৰাজনৈতিক দলেই শাসনত নাথাকক কিয়, কোনেও ৰাজ্যসমূহৰ চৰকাৰী বিদ্যালয়ৰ বাবে প্ৰকৃত কাম কৰা নাই। এতিয়া আমাক বিদ্যালয়সমূহৰ উন্নয়নৰ প্ৰয়োজন হৈছে আৰু আমি চৰকাৰক প্ৰশ্ন সুধি তেওঁলোকক কাম কৰিবলৈ বাধ্য কৰিব পাৰোঁ। ইৰাণ যুদ্ধত ডাঙৰ বিপৰ্যয়ৰ সন্মুখীন আমেৰিকা যুক্তৰাষ্ট্ৰ। হেৰুৱাইছে 45খন MQ-9 ৰিপাৰ ড্ৰোন। সেন্সৰ আৰু অস্ত্ৰৰ কনফিগাৰেশ্যনৰ ওপৰত নিৰ্ভৰ কৰি একোখন ৰিপাৰ ড্ৰোনৰ মূল্য প্ৰায় $3 কোটি পৰা $5 কোটি হ'ব পাৰে। ইৰাণৰ সৈতে চলি থকা সংঘাতত আমেৰিকাৰ সামৰিক ড্ৰোন বহনে বৃহৎ ক্ষতিৰ সন্মুখীন হৈছে। আমেৰিকাৰ বিষয়াসকলৰ উদ্ধৃতিৰে লাভ কৰা তথ্য অনুসৰি সংঘাত আৰম্ভ হোৱাৰ পিছৰ পৰা আমেৰিকাই কমেও 45খন MQ-9 ৰিপাৰ ড্ৰোন হেৰুৱাইছে। এই সংখ্যা সংঘাত আৰম্ভ হোৱাৰ পূৰ্বে আমেৰিকাৰ হাতত থকা প্ৰায় 25% ৰিপাৰ ড্ৰোনৰ সমতুল্য। MQ-9 ৰিপাৰ মূলতঃ দীৰ্ঘম্যাদী আকাশী চোৰাংচোৱাগিৰি আৰু প্ৰয়োজন অনুসৰি লক্ষ্য ভিত্তিক আক্ৰমণৰ বাবে ব্যৱহাৰ কৰা হয়। সেন্সৰ আৰু অস্ত্ৰৰ কনফিগাৰেশ্যনৰ ওপৰত নিৰ্ভৰ কৰি একোখন ৰিপাৰ ড্ৰোনৰ মূল্য প্ৰায় $3 কোটিৰ পৰা $5 কোটি হ'ব পাৰে। ফলত 45খন ড্ৰোন হেৰুৱাৰ আৰ্থিক মূল্য $1.3 বিলিয়ন অধিক হ'ব পাৰে। কিন্তু ইৰাণৰ আক্ৰমণত হেৰুওৱা ড্ৰোনসমূহৰ সকলোবোৰ ধ্বংস হোৱা নাছিল। আমেৰিকাৰ এজন বিষয়াই জনোৱা মতে কিছুমান ড্ৰোন অপাৰেটৰৰ সৈতে যোগাযোগ হেৰুৱাই পেলোৱাৰ ফলত বিকল হৈ পৰিছিল। সংঘাতৰ সময়ত ড্ৰোনসমূহৰ কাৰিকৰী সমস্যাৰ সন্মুখীন হৈ আমেৰিকাৰ বহু ড্ৰোন ক্ষতিগ্ৰস্ত হৈছিল। ইৰাণৰ সৈতে সংঘাতৰ সময়ত আমেৰিকাৰ সেনাই হৰমুজ জলদ্বীপ আৰু ইয়াৰ আশে-পাশে ব্যাপকভাৱে ব্যৱহাৰ কৰিছিল MQ-9 ৰিপাৰ ড্ৰোন। বিশ্বৰ অন্যতম গুৰুত্বপূৰ্ণ বাণিজ্যিক জলপথ হিচাপে এই অঞ্চলটো আমেৰিকা ইৰাণৰ সংঘাতৰ মুখ্য কেন্দ্ৰবিন্দু হৈ পৰিছে। ৰিপাৰ ড্ৰোনে আকাশৰ পৰা দীৰ্ঘ সময়ৰ বাবে চোৰাংচোৱাগিৰি চলাব পাৰে আৰু প্ৰয়োজন হ'লে আক্ৰমণ কৰিব পাৰে। কিন্তু ইয়াৰ গতি তুলনামূলকভাৱে লেহেমীয়া আৰু ই প্ৰায়ে কম উচ্চতাত উৰণ কৰে, যাৰ ফলত ইৰাণৰ সেনাবাহিনী আৰু ইয়েমেন তথা ইৰাকত থকা ইয়াৰ মিত্ৰ দেশসমূহৰ বাবে এই ড্ৰোনসমূহক লক্ষ্য কৰি লোৱাটো তুলনামূলকভাৱে সহজ হৈ পৰে। সংঘাত আৰম্ভ হোৱাৰ পূৰ্বে আমেৰিকাৰ সেনাবাহিনীৰ হাতত আছিল আনুমানিক 185খন ৰিপাৰ ড্ৰোন। ইয়াৰে 165খন আমেৰিকাৰ বায়ুসেনা আৰু 20খন আমেৰিকাৰ মেৰিন কৰ্পছৰ হাতত। আমেৰিকাৰ মেৰিন কৰ্পছে কৈছে তেওঁলোকে আজিলৈকে কোনো ৰিপাৰ ড্ৰোন হেৰুওৱা নাই। মে' মাহত আমেৰিকাৰ বায়ুসেনাৰ লেফটেনেণ্ট জেনেৰেল ডেভিড টেব্ৰে আমেৰিকাৰ চেনেটত কয় আমেৰিকাৰ হাতত মাত্ৰ 135খন ৰিপাৰ ড্ৰোন বাকী আছে। সেই সময়ত তেওঁ ড্ৰোন হেৰুওৱাৰ বাবে উদ্বেগো প্ৰকাশ কৰিছিল। ইয়াৰ মাজতে আমেৰিকাই ক্ৰমান্বয়ে পুৰণি ৰিপাৰ ড্ৰোন আঁতৰোৱাৰ পৰিকল্পনা কৰিছে। ভৱিষ্যতে ইয়াৰ ঠাইত তুলনামূলকভাৱে সস্তা আৰু গোট খাই একেলগে কাম কৰিব পৰা সহস্ৰ ড্ৰোন নিৰ্মাণৰ পৰিকল্পনা কৰিছে।